নমস্কাৰ, মই সমীৰণ আৰু এই মুহূৰ্তত দিব বিচাৰিছোঁ এটা গুৰুত্বপূৰ্ণ বাতৰি। এইবাৰ অখিল গগৈ সন্দৰ্ভত পুনৰবাৰ হুংকাৰ প্ৰদান কৰিছে অসম জাতীয় পৰিষদৰ লুৰিণজ্যোতি গগৈয়ে। লুৰিণজ্যোতি গগৈ মতে অখিল গগৈক আক্ৰোশমূলকভাৱে কাৰাগাৰত ৰখা হৈছে আৰু কাৰাবন্দী কৃষকসকলক শীঘ্ৰেই মুকলি কৰি দিবলৈ আহ্বান জনাইছে অসম জাতীয় পৰিষদৰ লুৰিণজ্যোতি গগৈয়ে। পুনৰ গণতান্ত্ৰিক সংগ্ৰাম চলিব বুলি হুংকাৰ প্ৰদান কৰিছে। পুঁজিপতিৰ স্বাৰ্থত কাম কৰিছে এইখন চৰকাৰে। ভয় ভীতি দেখুৱাই খিলঞ্জীয়াৰ ভূমি দখল কৰিছে এইখন চৰকাৰে। আৰু বহমপুৰ মিকিৰ বামুণী গ্ৰান্তৰ লালুং গাঁৱত লুৰিণজ্যোতি গগৈ এই মন্তব্য। বৰ্তমানৰ চৰকাৰখনে কাৰোৰে দুখ নুবুজে বুলিও ক্ষুৰধাৰ মন্তব্য কৰিছে লুৰিণজ্যোতি গগৈ। আমি এই মুহূৰ্তত মন্তব্য শুনাম, কিন্তু অখিল গগৈ সন্দৰ্ভত তাৎপৰ্যপূৰ্ণ মন্তব্য আগবঢ়াইছে লুৰিণজ্যোতি গগৈ। আমি প্ৰথমৰ পৰাই দাবী উত্থাপন কৰি আহিছোঁ যে অতি অন্যায়পূৰ্ণভাৱে আক্ৰোশী মানসিকতাৰে অখিল গগৈ ডাঙৰীয়াক জেলত আবদ্ধ কৰি ৰখা হৈছে। 391 দিন হ'ল সম্ভৱতঃ। ৰাষ্ট্ৰদ্ৰোহী কোনো কামত জড়িত নহয়, তেওঁ এটা প্ৰতিষ্ঠান বিৰোধী গণ আন্দোলনত জড়িত হৈছে। গতিকে যি সময়ত যুদ্ধবন্দীক মুকলি কৰি দিলে কৰোণাৰ সময়ত, আন আন খুব ৰাষ্ট্ৰদ্ৰোহৰ অপৰাধত অপৰাধী নোহোৱা ব্যক্তি বা গুৰুতৰ অপৰাধৰ যিসকল অপৰাধী নহয় তেওঁলোককো মুকলি কৰি দিলে। অসমতো আনকি যিসকল বাংলাদেশী বা বিদেশী অবৈধ বিদেশী যিসকল আছিল, যাৰ নথি পত্ৰ নোহোৱাৰ কাৰণে তেওঁলোক জেলত আছিলে, তেওঁলোককো বন্দত চহী মুকলি কৰি দিলে। তেনেক্ষেত্ৰত অখিল গগৈ ডাঙৰীয়াক চৰকাৰে অতি আক্ৰোশী মানসিকতাৰে বন্দী কৰি ৰাখিছে। গতিকে আজিও আমি ক'ব খোজোঁ যে ক্ষিপ্ৰতাৰে অখিল গগৈ ডাঙৰীয়াক মুকলি কৰি দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰক। আৰু এই যিটো চৰকাৰৰ অতি স্বৈৰতান্ত্ৰিক মানসিকতা, তেওঁলোকৰ যিটো অত্যাচাৰ, ইয়াৰ বিৰুদ্ধে 21ত অসমৰ জনগণে মতদান কৰিব আৰু তেওঁলোকক অসমৰ মাটিৰে প্ৰায় এই অত্যাচাৰী শক্তিটো, সাম্প্ৰদায়িক শক্তিটো, গণতন্ত্ৰক নিশেষ আৰু ধ্বংস কৰা, ডিঙি মানে গণতন্ত্ৰৰ টেটু চিপি তেওঁলোকক নিখকটীয়া কৰিব বিচৰা এই শক্তিটোক অসমৰ ৰাইজে পুলিয়ে পোখে উৎখাত কৰিব। সকলোৱে জানে যে এই অঞ্চলত মিকিৰ বামুণী অঞ্চলত এটা কোম্পানীৰ হাতত প্ৰায় 300 বিঘা মাটি চৰকাৰে আবণ্টন দিব খুজিছে আৰু এই বিষয়তে সমগ্ৰ এই অঞ্চলটোৰ মানুহক আচলতে এটা ভয়াৱহ পৰিৱেশৰ মাজলৈ ঠেলি দিছে। অত্যন্ত এটা স্বৈৰতান্ত্ৰিক মানসিকতা, এটা ফেচিষ্ট মানসিকতাৰে আৰু সকলো ধৰণৰ আইন, নীতি নিয়ম, সকলো ভূমি আইন, পৰিৱেশ সম্পৰ্কীয় সকলো আইনক উলংঘা কৰি ৰাতিৰ ভিতৰত অতি ষড়যন্ত্ৰমূলকভাৱে এগৰাকী ব্যক্তিৰ মালিকানাধীন বুলি দেখুৱাই, ম্যাদী পট্টাৰ মাটি বুলি দেখুৱাই এই মাটিক তেওঁলোকে এটা কোম্পানীৰ হাতত তেওঁলোকে আবণ্টন দিবৰ কাৰণে উঠি পৰি লাগিছে চৰকাৰ। ইয়াৰ লগত জড়িত হৈ আছে চৰকাৰ, তেওঁলোকৰ প্ৰশাসন, বিভিন্ন ভূমাফিয়া, বিভিন্ন দালাল চক্ৰ, সকলোৰে সন্মিলিত প্ৰচেষ্টাত কেৱল মাত্ৰ কমিছন ৰাজৰ চিন্তাত তেওঁলোকে জনজাতীয় বা অজনজাতীয় সকলো ৰাইজৰ, অসমৰ খিলঞ্জীয়া জনগণৰ মাটিৰ অধিকাৰ নাইকিয়া কৰি তেওঁলোকে এই কাম কৰিবলৈ উঠি পৰি লাগিছে। মাটিৰ অধিকাৰ আমাৰ খিলঞ্জীয়া মানুহৰ নিজৰ অধিকাৰ, ট্ৰাইবেল বেল্ট ব্লক আৰু আন আন খিলঞ্জীয়া মানুহৰ মাটিৰ ভেটি তেওঁলোকৰ হাতত অধিকাৰ সুৰক্ষিত হ'ব লাগিব। কোনো বনীয়া গোষ্ঠীৰ হাতত কূট কৌশল ৰচনা কৰি, ষড়যন্ত্ৰ ৰচনা কৰি বিভিন্ন চল চাতুৰীয়ে যাতে তেওঁলোকে বনীয়া গোষ্ঠীৰ হাতত মাটি অৰ্পণ কৰিবৰ কাৰণে ষড়যন্ত্ৰ ৰচনা নকৰে, তাৰ কাৰণে চৰকাৰৰ প্ৰতি আমি অসম জাতীয় পৰিষদে সক্ষম জনাব খুজিছোঁ। আৰু অখিল গগৈ সন্দৰ্ভতো তেখেতে যথেষ্ট তাৎপৰ্যপূৰ্ণ মন্তব্য আগবঢ়াইছে আৰু চৰকাৰে আক্ৰোশমূলকভাৱে অখিল গগৈক কাৰাৰুদ্ধ কৰি ৰাখিছে বুলিও অখিল গগৈয়ে মন্তব্য কৰিছে। চৰকাৰৰ বিৰুদ্ধে কঠোৰ হৈ পৰা পৰিলক্ষিত হ'ল লুৰিণজ্যোতি গগৈ আৰু কাৰাবন্দী কৃষক নেতাগৰাকীক অতি শীঘ্ৰেই মুক্তিৰ আহ্বান জনাইছে লুৰিণজ্যোতি গগৈ আৰু পুঁজিপতিৰ স্বাৰ্থত কাম কৰিছে বুলি কটাক্ষ কৰে চৰকাৰখনক আৰু ভয় ভীতি দেখুৱাই খিলঞ্জীয়াৰ ভূমি দখল কৰিছে এইখন চৰকাৰে। এই মন্তব্য কৰিছে লুৰিণজ্যোতি গগৈয়ে।